নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'ত অম্বুবাচীৰ নিবৃত্তিৰ সময়ত শৰীৰত কি বস্তু পৰিধান কৰিলে মনৰ কামনা পূৰ্ণ হয় সেই বিষয়ে ক'ম। যদিহে ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। অম্বুবাচী হৈছে আহাৰ মাহত পালন কৰা এক ধৰ্মীয় উৎসৱ। অম্বুবাচী আৰম্ভ হোৱা দিনটোক অম্বুবাচী প্ৰবৃত্তি আৰু শেষৰ দিনটোক অম্বুবাচী নিবৃত্তি বোলা হয়। জনবিশ্বাস মতে অম্বুবাচীৰ সময়ত পৃথিৱী ৰজস্বলা হয়। নীলাচলৰ শিখৰত থকা প্ৰসিদ্ধ শক্তিপীঠ মা কামাখ্যা মন্দিৰত প্ৰত্যেক বছৰে অম্বুবাচী মেলা পালন কৰা হয়। এই মেলালৈ দেশ বিদেশৰ অগণন ভক্তৰ আগমন ঘটে। অম্বুবাচীৰ প্ৰথম তিনিদিন মন্দিৰৰ মুখ্য দুৱাৰ বন্ধ থাকে। সেইকেইদিন মন্দিৰত কোনো ধৰণৰ পূজা দৰ্শন আদি নহয়। চতুৰ্থ দিনা অৰ্থাৎ অম্বুবাচীৰ নিবৃত্তিৰ দিনা ৰীতি নীতিৰে দেৱীৰ পূজা আদি সম্পন্ন কৰাৰ পাছত মন্দিৰৰ দুৱাৰ ভক্তসকলৰ বাবে খুলি দিয়া হয়। এই দিনটোক আটাইতকৈ শুভ দিন হিচাপে মানি অহা হৈছে। অম্বুবাচীৰ নিবৃত্তিৰ দিনা পাণ্ডাসকলে ভক্তসকলৰ মাজত মা কামাখ্যাৰ ৰক্তবস্ত্ৰ প্ৰসাদ হিচাপে আগবঢ়ায়। জনবিশ্বাস মতে মা কামাখ্যাৰ এই ৰক্তবস্ত্ৰ পৰিধান কৰিলে ভক্তৰ অভীষ্ট সাধন হয়। এই ৰক্তবস্ত্ৰ মহিলাসকলে বাওঁহাত বা ডিঙিত আৰু পুৰুষসকলে সোঁহাত বা ডিঙিত পৰিধান কৰে। কিন্তু এটা কথা মনত ৰাখিব যে এই ৰক্তবস্ত্ৰ পৰিধান কৰি শ্মশান বা মৃতকৰ ঘৰলৈ যোৱাটো নিষিদ্ধ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল বাৰু কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।